নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ডিসি অফিচত খালী হোৱা বিভিন্ন পদৰ সম্পৰ্কত, বিশেষকৈ অসমৰ বিভিন্ন ডিস্ট্ৰিক্টত অৰ্থাৎ ডিস্ট্ৰিক্ট কমিশনাৰ অফিচত বহুতো পদ খালী হৈছে। এই পদসমূহ কোন কোন ডিস্ট্ৰিক্টত খালী হৈছে আৰু পদসমূহ কি কি সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। ডিসি অফিচ ডিব্ৰুগড়, নেম অফ পোষ্ট হল মণ্ডল গ্ৰেড 3 আৰু নাম্বাৰ অফ ভেকেন্সি হল 8, স্যালাৰি হল 14,000 to 60,500 পাৰ মান্থ। নেক্সট আহিলে এজ লিমিট, আৰু এজ লিমিট আপোনালোকে চাওক 18 to 40 ইয়াৰ্ছৰ ভিতৰত আপোনালোকৰ বয়স হ'ব লাগিব। এজ ৰিলেক্সেশ্যন থাকিব OBC MOBC কেণ্ডিডেটৰ বাবে 3 বছৰ এজ ৰিলেক্সেশ্যন থাকিব। SC ST কেণ্ডিডেটৰ বাবে থাকিব 5 বছৰ, PWD কেণ্ডিডেটৰ বাবে থাকিব 10 বছৰ। জব লোকেশ্যন হ'ব ডিব্ৰুগড় আৰু লাষ্ট ডেট হ'ল 27 ডিচেম্বৰ, অৰ্থাৎ 27 তাৰিখে লাষ্ট ডেট। গতিকে এই পদসমূহৰ বাবে আপোনালোকে যদি আবেদন কৰিম বুলি ভাবিছে অতি সোনকালে আবেদন কৰক। অফিচিয়েল ৱেবছাইট চাওক, যিহেতু আবেদন অনলাইন হ'ব গতিকে ডিব্ৰুগড়.gov.in গৈ আপোনালোকে অনলাইন কৰিব পাৰিব। নেক্সট আহিলে শিৱসাগৰ ডিষ্ট্ৰিক্ট। শিৱসাগৰ ডিষ্ট্ৰিক্টতো বহুতো পদ খালী হৈছে আৰু এই পদসমূহৰ সম্পৰ্কটো আপোনালোকে জানি থওক। ডিসি অফিচ শিৱসাগৰ ৰিক্ৰুটমেণ্ট মণ্ডল গ্ৰেড 3, ইয়াত 6টা পোষ্ট খালী হৈছে আৰু এডুকেশ্যন কোৱালিফিকেশ্যন 10th পাছ হ'লেই হ'ল আৰু লাষ্ট ডেট হ'ল 20 জানুৱাৰী 2023, অৰ্থাৎ 2023 চনৰ 20 জানুৱাৰীত লাষ্ট ডেট আছে। গতিকে এই পদসমূহৰ বাবে এতিয়াও যদি আপুনি এপ্লাই কৰা নাই এপ্লাই কৰিব পাৰে। নেক্সট হ'ল ডিসি অফিচ গোলাঘাট। ডিসি অফিচ গোলাঘাটতো 31টা মণ্ডলৰ পদ খালী হৈছে আৰু এই পদসমূহৰ বাবেও আপুনি আবেদন কৰিব পাৰিব। মেট্ৰিক পাছ সকলোৱে আবেদন কৰিব পাৰিব আৰু 16 জানুৱাৰী হ'ল লাষ্ট ডেট। ইতিমধ্যে ডিসি অফিচ শিৱসাগৰ আৰু ডিসি অফিচ গোলাঘাট সম্পৰ্কত মই আগতে ভিডিঅ' দিছোঁ, গতিকে আপোনালোকে আগৰ ভিডিঅ'টো চাব পাৰিব। কিন্তু এটা কথা মনত ৰাখিব যে ইয়াত যিখিনি কোৱালিফিকেশ্যন প্ৰতিটো ডিষ্ট্ৰিক্টৰ বাবে কোৱালিফিকেশ্যন একেই আৰু এজ ৰিলেক্সেশ্যনো একেই। 18ৰ পৰা 40 বছৰৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব পাৰিব। অন্যান্য যিখিনি এজ ৰিলেক্সেশ্যন থাকিব সেইখিনিও একেই হয়। গতিকে এই পদসমূহৰ বাবে যদি আপোনালোকে এপ্লাই কৰিম বুলি ভাবিছে অতি সোনকালে এপ্লাই কৰক আৰু সম্পূৰ্ণ তথ্যখিনি জানিবলৈ আপোনালোকে ডেছক্ৰিপশ্যন বক্সৰ লিংকত চাব। নেক্সট চাওক আসাম মেডিকেল ছাৰ্ভিচ কৰ্পোৰেশ্যনত খালী হোৱা কেইটামান পদৰ সম্পৰ্কত। আসাম মেডিকেল ছাৰ্ভিচ কৰ্পোৰেশ্যনত খালী হৈছে 6টা মেনেজাৰ আৰু এক্সিকিউটিভ পদ। এই পদসমূহৰ সম্পৰ্কত সম্পূৰ্ণকৈ আপোনালোকে চাই লওক। অৰ্গেনাইজেশ্যন হ'ল আসাম মেডিকেল ছাৰ্ভিচ কৰ্পোৰেশ্যন ৰিক্ৰুটমেণ্ট 2022, পোষ্ট নেম হ'ল মেনেজাৰ আৰু এক্সিকিউটিভ। টোটেল ভেকেন্সি হ'ল 6, স্যালাৰি হ'ল 30,000 to 45,000 পাৰ মান্থ। জব লোকেশ্যন হ'ব গুৱাহাটী। এপ্লাই কৰিবৰ বাবে লাষ্ট ডেট হ'ল 28/12/2022। অফিচিয়েল ৱেবছাইট আপোনালোকে চাওক nhm.assam.gov.in। এই অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে চাওক। এডুকেশ্যন কোৱালিফিকেশ্যন বিশেষকৈ BTech, BE বা CA, ICWA, MCom, MBA, PG, DM এইসকলে এই পদৰ বাবে আবেদন কৰিব পাৰিব। আসাম মেডিকেল ছাৰ্ভিচ কৰ্পোৰেশ্যনত খালী হোৱা এই পদসমূহৰ বাবে যদি আপোনালোকে এপ্লাই কৰিব খোজে তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ আপোনালোকে সম্পূৰ্ণ তথ্যখিনি পঢ়ি ল'ব আৰু তাৰপিছত আপোনালোকে এপ্লাই কৰিব পাৰিব। আজি ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকলৈ আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।